नमस्कार, आई एम हजरत इस्लाम, असिस्टेंट टीचर ऑफ देवगांव हायर सेकेंडरी स्कूल. स्टूडेंट्स, हाउ आर यू? होप यू आर वेल. टुडे आई विल डिस्कस द एक्टिविटीज ऑफ द फर्स्ट लेसन ऑफ योर इंग्लिश टेक्स्ट बुक. सो लेट्स स्टार्ट. प्रथम एक्टिविटी तो आसे एचवा एक नम्बर दिसे लेट्स फाइंड आउट हाउ माच उ हेव अंडारस्टुड. प्रथम क्वेश्चन तो दिसे ए नम्बर जी दिसे एटु दिसे व्हाट इज ए हॉबी. तात हॉबीर अहोमिया की अहोमिया अर्थ की आमी इतिमध्ये लेसन तो पाइसुई. हॉबी माने राप. देन आन्सार तो केनेके होबो सवा. A hobby is an activity that someone does for pleasure when they gets free time. अर्थात hobby होइसे एनेको एटा कार्य जिने कि आमी प्लेजारर बाबे अर्थात आनंदर बाबे करू आरो आमी फ्री टाइमत करू जेति आमी जिरणी पाउ तेतिया करू. बी दु नम्बर दिसे चुआ बी नम्बर क्वेश्चन टू व्हाट डो हॉबीज गिव अस. अर्थात हॉबी बुरे आमक की दिए. हॉबीज गिव्स अस प्लेजर अर्थात हॉबी है आमक आनंद दिए. सी नम्बर दिसे चुआ व्हाट इज फिलाटेली. व्हाट डिफिकल्टी वुड यू फेस इफ यू टेक अप फिलाटेली. अर्थात फिलाटेली की जदि फिलाटेलिक आमी हॉबी हिसाब से ग्रहण करूँ तेतिया होला मी केने धरणर समस्यार सम्मुखीन हम. यार उत्तर तो सवा द कलेक्टिंग एंड स्टडी ऑफ स्टैम्प्स इज कॉल्ड फिलाटेली. अर्थात फिलाटेली होइसे स्टैम्प बिला कलेक्ट करा संग्रह करा आरो तार अध्ययन करा. यार सेकंड पार्ट तो आसे नाउडेज द एडवांसमेंट ऑफ टेक्नोलॉजी कम्युनिकेशन सिस्टम हैव चेंज्ड. People mostly communicate through email, SMS, MMS, etc., which are faster. So, postal stamps are not much available as people don't use letters to communicate. That means, basically, technology and communication system to bahut parivartan hoise. Hei karone ki korise je पीपुल मोस्टली कम्युनिकेट थ्रू इमेल SMS, MMS. आमी विभिन्न सामाजिक माध्यमर द्वारा आजिकालि जोगाजोग करू कारण आजिकालि मानुहे पोस्टेलर जरियते पोस्ट अफिसर जरियते चिठी पत्र आदान प्रदान आजिकालि बन्दै करिसे. हेइ कारणे आमी फिलाटेलिक जदि हबी हिसाबे लओ तेतिया होले आमी बहुत समस्यार सम्मुखीन हम बर्तमान समय ताकै कइसे. डी नम्बर तो चुआ হোয়াট ইজ ইরফানস হবি. হোয়াট ডাজ হি লাইক টু ডু. ইরফানর হবি কি আসলে আর কি করে ভাল পাইছিল. ইয়াত তোমালোকে ইরফানস বলে লিখবা হিজ হয়ে আছে. ইরফানস হবি ইজ পেইন্টিং. ইরফানর হবি আসলে পেইন্টিং. হোয়েন হি ইজ লোনলি এন্ড বোর্ড যেতিয়া তেও অকলহরিয়া অনুভব করেছিল আর তিক্ততাপূর্ণ পরিবেশত আসলে হি টেক্স আউট হিজ পেইন্ট বক্স এন্ড ব্রাশ and keeps himself busy. অর্থাৎ তেওঁৰ পেইণ্টিং যি পেইণ্টিং মেটেৰিয়েলছবিলাক ওলাই লৈছিলে আৰু সেইখিনি লৈ পেলাই নিজকে ব্যস্ত ৰাখিছিলে. হি লাইকছ টু পেইণ্ট লেণ্ডস্কেপ. তেওঁ প্ৰাকৃতিক দৃশ্যবিলাক আঁকি পেলাই ভাল পাইছিলে. ই নম্বৰত দিছে নেম এ ফিউ ইনড'ৰ এণ্ড আউটড'ৰ হবিজ. ইনড'ৰ আৰু আউটড'ৰ নিশ্চয় তোমালোকে পাৰ্টটোত বুজি পাইছা. ইনড'ৰ অৰ্থাৎ যিবিলাক আমি বাহিৰলৈ নোযোৱাকৈও কৰিব পাৰি সেইখিনিক ইনড'ৰ বুলি কয়. যেনে ধৰা ইনড'ৰ হবিজ আৰ পেইণ্টিং, ছিংগিং, লিচেনিং টু মিউজিক, ৰিডিং বুকছ, কালেক্টিং ষ্টেম্পছ এণ্ড কইনছ এটচেট্ৰা. আৰু যদি আমি আউটড'ৰ হবি চাওঁ তেতিয়াহ'লে দেখিবলৈ পাম আউটড'ৰ হবি মানে যিবিলাক আমি বাহিৰত কৰোঁ অৰ্থাৎ আমি বাহিৰত নোলোৱাকৈ যিবিলাক কৰিব নোৱাৰোঁ সেইখিনি যেনেকৈ গাৰ্ডেনিং, ট্ৰেভেলিং, ছুইমিং, ট্ৰেকিং, ফটোগ্ৰাফি এটচেট্ৰা. এফ নম্বৰত দিছে হোৱাট ইজ এ কিচেন গাৰ্ডেন. অৰ্থাৎ কিচেন গাৰ্ডেন কি. আনচাৰটো চোৱা
It is a small garden where we grow vegetables and fruits for our use. Kaise kitchen garden hoise horu eta horu ekhon bagisa jot ami bibhinna dharonor hak pasolir por arambho kori fruits flower bilaku ki koru ami nijor byabohar karone rupon koru z number chua every morning I water the plants and clean the beds. What does beds mean here? অর্থাৎ ইয়াত বেড শব্দৰ দ্বাৰা কি বুজোৱা হৈছে কিতাপখনত ভালকৈ চাবা ৰুণাৰ হবি আছিলে গাৰ্ডেনিং আৰু এই কথাখিনি ৰুণাই কৈছিলে হিয়াৰ বেডছ মিন এ স্মল প্লট অফ গ্ৰাউণ্ড ইয়াত বেডছ শব্দটোৱে এডোখৰ মাটিৰ কথা কৈছে হুইচ ইজ ইউজ ফৰ গাৰ্ডেনিং যিখিনিক গাৰ্ডেনিঙৰ কাৰণে ব্যৱহাৰ কৰা হয় দুই নম্বৰ প্ৰশ্নটো আছে A synonym is word that has the same or nearly the same meaning as another word. For example, happy, joyful. অর্থাৎ হেপ্পীৰ অৰ্থ যিটো জয়ফুলৰ অৰ্থ একেই এনেকৈ তোমালোকক কিছুমান শব্দ দিয়া হৈছে তোমালোকৰ কিতাপত আছে চাবা এক্টিভিটিছত সেই শব্দখিনিৰ লগত synonym কোনটো হ'ব বক্সত দিয়া আছে আমি তাৰ পৰা বিচাৰি উলিয়াই লিখিব লাগে সেইখিনি চোৱা দুই নম্বৰ আনচাৰ চোৱা দুই নম্বৰ এ জয় জয়ৰ চিনেনামছ প্লেজাৰ হেপিনেছ আমি দুয়োটাই লিখিব পাৰি যেনে বিত আছে দ্বাৰা বিউটিফুল এইটো প্ৰীতি লাভলি চি এক্টিভ এক্টিভটো আমি এনাৰ্জেটিক স্পৰ্টি তাৰপিছত লেজাৰ লেজাৰটো স্পেয়াৰ টাইম অৰ ফ্ৰী টাইম ই টু ষ্টাৰ্ট বিগিন লঞ্চ আৰু এফ টু ডেভেলপ এইটোক আমি গ্ৰ' এভল এই দুইটা লিখিব পাৰি তিনি নম্বৰ চোৱা কিতাপত তোমালোকক কিছুমান কেইটামান পিকচাৰ দিয়া আছে অৰ্থাৎ অবজেক্ট কেইটামান ইয়াত দিছে লুক এট দ্য পিকচাৰ্ছ অফ অবজেক্টছ গিভেন বিলো ইচ অবজেক্ট ইজ ৰিলেটেড টু এন এক্টিভিটি যেনেকৈ তোমালোকৰ প্ৰথমটো চাবা গীটাৰটো ছিংগিঙৰ লগত জড়িত সেইটো দিয়াই আছে গীটাৰটো ছিংগিং এক্টিভিটিৰ লগত জড়িত হয় ঠিক সেইদৰে বেট বেটটো হয় প্লেয়িঙৰ লগত বাইচাইকেলটো হয় ৰাইডিং বুকটো হয় ৰিডিং পেনটো হয় ৰাইটিং আৰু বোট হয় চেইলিং এইবিলাক এক্টিভিটিৰ লগত জড়িত লিখি ল'বা ধুনীয়াকৈ তাৰপিছতো চাবা প্ৰবিন্স হবি ইজ বেকিং ফিল ইন দ্য ব্লেংকছ ইন দ্য পেৰাগ্ৰাফ বিলো উইথ ৱৰ্ডছ দেট ৰাইম উইথ বেক ছাচ এজ শ্বেক চাবা বেকৰ লগত ইয়াত চোৱা আমি এই বেকৰ পিছত কেকটো দিছোঁ এনেকৈ তোমালোকে কিতাপৰ লগত মিলাই ল'বা পেৰাগ্ৰাফটো পঢ়িবা যেতিয়া এতিয়া চাবা খালী ঠাইত যিটো ৱৰ্ড দিয়া আছে সেই ৱৰ্ডটোৱে তোমাৰ হেৰি সেই ৱৰ্ডটোৱে হ'ব বেকৰ ৰাইমিং ৱৰ্ড তেনেকৈ ধুনীয়াকৈ লিখি ল'বা তাৰপিছত চোৱা ছয় নম্বৰ ৰক্টিমছ হবিজ ট্ৰেভেলিং He loves visiting places. He always prepares his itinerary before traveling. Now, think of a place you want to visit during your vacation and prepare your itinerary. Dhara tumiyo kono beta place visit koriba. Visit korar pisot tumaku ketaman বিষয় ইয়াত লিখিব দিছে যেনেকৈ চোৱা তোমালোকৰ কিতাপত দিয়া আছে প্ৰথমটো দিছে ডেষ্টিনেশ্যন ডেষ্টিনেশ্যনটো মই ইয়াত উদাহৰণ হিচাপে তোমালোকক দিছোঁ তোমালোকে বেলেগো লিখিব পাৰিবা মই ডেষ্টিনেশ্যন হিচাপে দিছোঁ তেজপুৰ ডিউৰেশ্যন অফ ষ্টে টু ডেইজ ডেট অফ ডিপাৰ্চাৰ ইয়াত চোৱা ডেট অফ ডিপাৰ্চাৰ আৰু এৰাইভেল এই দুটাত অকণমান খেলি মেলি হৈছে তোমালোকে কাম কৰিবা এই ডিপাৰ্চাৰ ডেটটো হ'ব 27 আৰু এৰাইভেলটো হ'ব 25 এইটো তোমালোকে 25 কৰি ল'বা তেতিয়াহ'লে সুবিধা হ'ব আৰু প্লেচ অফ ষ্টে অষ্ট্ৰয় লজ ৰবাৰ বাগান এইটো তেজপুৰত আছে
হোয়াট টু ডু তাত কি করিছা বা কি করিবা তাত কি করিবা ইয়াত দিছে মহাভৈরব টেম্পল মানে মহাভৈরব টেম্পল চাব অগ্নিগড় আর চিত্রলেখা পার্ক তোমালোকে বেলেগ প্লেস দি পেলায় বেলেগ ঠাইও দিব পারিবা ইয়াত অসুবিধা নহয় তোমালোকর ইচ্ছা মতে দি লব পারিবা দে এতি আমি পরবর্তী কুয়েশ্চন চাম সাত নম্বর চা কিতাবটো লগত লৈ লবা দে রিড দিস সেন্টেন্স নোট দ্য পার্ট অফ দ্য সেন্টেন্স ইন ইটালাইজ অর্থাৎ ইটালি ইটালাইজ আখরত যেটো লিখা আছে অর্থাৎ লিখা স্টাইলটো অলপ বেলেগ যেটো আছে সেইটো তোমালোকে কি করিব কৈছে নোট করিব কৈছে ইয়াত মই সেন্টেন্সটো লিখি দিয়া নাই কিতাবত সেন্টেন্সটো ধুনীয়াকৈ আছে সেইকাৰণে মই কৈছোঁ কিতাবটো লগত লৈ ল'বা কিতাবত দিছে এ হেপি পাৰ্চন ইজ ইউজুৱেলি এজ বিজি এজ এ বি যে এজন সুখী মানুহ মৌমাখিৰ দৰে ব্যস্ত থাকে ইয়াত দিছে দ্য পাৰ্ট অফ দ্য সেন্টেন্স ইন ইটালাইজ ইজ কল্ড এন ইডিয়ম অৰ্থাৎ ইটালিক আখৰত যিটো পাৰ্ট লিখা আছে সেন্টেন্সৰ সেই পাৰ্টটোক ইডিয়ম বুলি কয় ইট মিনচ ভেৰি বিজি অৰ্থাৎ এজ বিজি এজ ইয়াৰ অৰ্থ হৈছে ভেৰি বিজি দ্য ইউজ অফ কমন ইডিয়মছ মেক ইংলিছ এপিয়াৰ মোৰ নেচাৰেল চাম কমন ইংলিছ ইডিয়মছ আৰ ইয়াত তোমালোকক কেইটামান ইডিয়মছ দিয়া আছে এ ব্লেজিং ইন ডিছগাইজ বেগ এণ্ড বেগেজ বিট এবাউট দ্য বাছ এই তিনিওটাৰ মই ধুনীয়াকৈ তলত কৰি দিছোঁ চোৱা এ ব্লেজিং ইন ডিছগাইজটো দিয়া আছে দ্য পেণ্ডেমিক ক'ভিড 19 ডেফিনেটলি এ মিছফৰ্চুন ফৰ হিউমেনিটি বাট ইট টাৰ্ণ টু বি এ ব্লেজিং ইন ডিছগাইজ এজ দ্য এয়াৰ পলিউশ্যন ডিক্ৰিজড তাৰপিছত বেগ এণ্ড বেগেজটো চাবা এজ দ্য ক'ভিড 19 স্প্ৰেড অল অভাৰ ইউৰোপ ৰটন টাৰ্ণ্ড হোম উইথ বেগ এণ্ড বেগেজ তাৰপিছত চোৱা বিট এবাউট দ্য বাছ ডোণ্ট বিট এবাউট দ্য বাছ টেল মি দ্য নিউজ ইন ষ্ট্ৰেইট এইখিনি তোমালোকে ধুনীয়াকৈ কৰি ল'বা তাৰপিছত আঠ নম্বৰটো চোৱা ইন ক্লাছ 6 ইউ লাৰ্ণ ডেট উই কেন মেক এ নিউ ৱৰ্ড বাই এডিং এ সাফিক্স এক্সাম্পল হিসাবে দিছে এ লেটার অর এ গ্রুপ অফ লেটার্স এট দ্য এন্ড অফ এ ওয়ার্ড ইন দ্য এক্সারসাইজ বিলো রাইট দ্য নিউ ওয়ার্ডস বাই এডিং মিন্ট এট দ্য এন্ড অফ দ্য ওয়ার্ডস ওয়ান ইজ ডান ফর ইউ তোমালোকৰ কাৰণে এটা কৰি দিছে যেনেকৈ চোৱা এডভান্স এডভান্সৰ লগত কি কৰিব লাগে সাফিক্স যোগ কৰিব লাগে প্ৰিফিক্স আৰু সাফিক্স নিশ্চয় তোমালোকে পাইছা যে ওয়ার্ড এটার আগত যি শব্দাংশ ব্যৱহাৰ হয় তাক প্ৰিফিক্স বুলি কয় আৰু পিছত ব্যৱহাৰ হ'লে এইটোক সাফিক্স বুলি কয় ঠিক সেইদৰে চোৱা এডভান্স এডভান্সৰ লগত মিণ্ট যোগ কৰি পেলাই কি দিছে এডভান্সমেণ্ট ঠিক সেইদৰে তোমালোকে লিখিব লাগিব ট্ৰিটটো হ'ব ট্ৰিটমেণ্ট এনকাৰেজটো হ'ব এনকাৰেজমেণ্ট আৰু এণ্টাৰটেইনটো হ'ব এণ্টাৰটেইনমেণ্ট গতিকে তোমালোকে এইখিনি ধুনীয়াকৈ লিখি ল'বা